প্রধানমন্ত্রী নরেন্দ্র মোদীর ভাষণ পোনপটীয়া সম্প্রচার রাষ্ট্রীয় শিক্ষানীতি 2020ৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে দেশবাসীক সম্বোধন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে আগবাইছো চিটি 18ৰ পৰৱৰ্তী খবৰলৈ লাইলাপুৰ কাণ্ডৰ উত্তেজনাৰ মাজতে অসমৰ ভূমিত অব্যাহত আছে মিজোৰামৰ আগ্ৰাসন এইবাৰ পোহৰলৈ আহিছে ৰাতাবাৰীৰ চোদ ভূমিৰ বন্দত মিজো আৰক্ষীৰ বেদখলৰ তথ্য মিজো আৰক্ষীৰ তিনিটা অসমীয়া পৰিয়ালৰ ঘৰ দখল কৰাৰ লগতে অসমৰ ভূমিত নিৰ্মাণ কৰিলে বাংকাৰ লাইলাপুৰ নহয় এইবাৰ চোদ ভূমিৰ বন্দ ৰাতাবাৰীৰ চোদ ভূমিৰ বন্দত এইবাৰ বেদখল কৰিলে মিজোৱে অসমৰ ভূমিত প্ৰৱেশ কৰি তিনিটা অসমীয়া পৰিয়ালৰ ঘৰ দখল কৰিলে মিজো আৰক্ষীয়ে অসম মিজোৰাম আন্তঃৰাজ্যিক সীমান্তৰ 7 কিলোমিটাৰ ভিতৰলৈ সোমাই অসমৰ ভূমিত লগালে মিজো ভাষাৰ ছাইনবোৰ্ড কৰিমগঞ্জ জিলাৰ ৰাতাবাৰী সমষ্টিৰ চোদ ভূমিৰ বন্দ গাঁৱত প্ৰৱেশ কৰি মিজোৰামৰ আই আৰ বেটেলিয়ানে দখল কৰিলে তিনি ঘৰ অসমীয়াৰ ঘৰ মাটি ঘৰ এৰি পলায়ন কৰিবলৈ বাধ্য হয় ভিৰাংঘল এল মুলসম আৰু ডি চাকাচেপৰ পৰিয়ালে অসম কেম্পৰ পৰা মাত্ৰ 100 মিটাৰ নিলগত থকা অসমীয়াৰ তিনিওটা ঘৰ এতিয়া মিজো আৰক্ষীৰ দখলত কেৱল সেয়াই নহয় মিজো আৰক্ষীয়ে যুদ্ধংদেহী মনোভাৱেৰে অসমৰ মাটিত নিৰ্মাণ কৰিলে বাংকাৰ আনহাতে সীমান্তৰ 7 কিলোমিটাৰ ভিতৰৰ অসমৰ ৰংপুৰত ৱাই এম এ নামৰ সংগঠনৰ নামত মিজো ভাষাত লগালে এখন ছাইনবোৰ্ড কিন্তু তাৰ পিছতো কোনো পদক্ষেপ লোৱা নাই অসম চৰকাৰ কিংবা অসম আৰক্ষীয়ে সেই জেগাটা হচ্ছে আসাম মিজোৰাম ইণ্টাৰষ্টেট বৰ্ডাৰ যে বৰ্ডাৰ থেকে 7 কিলোমিটাৰ ভিতৰে যেটা আমাৰ ৰংপুৰ বজাৰ তো সেই ৰংপুৰ বজাৰ লুচেইচৰা থেকে 7 কিলোমিটাৰ কিন্তু সেই জায়গায় আজকে আপনারা দেখতে পাচ্ছেন সেই জায়গায় ওয়াই এম এর সাইনবোর্ড লাগানো আছে আজকে এই মুহূর্তে আতঙ্কিত কিভাবে আতঙ্কিত আমরা যে আমরা যদি কোনো কারণে যে কোনোভাবে যদি আসাম মিজোরাম বর্ডারে কোনো ডিসপিউট দেখা দেয় তাহলে আমরা নিরাপত্তাহীনতায় আছি মাননীয় চিফ মিনিস্টারের কাছে এই দাবি রাখছি যে কোনোভাবে আজকে এবং কালকের মধ্যে আরও অনেক সিকিউরিটি দরকার অনেক নিরাপত্তা দরকার যে কোনোভাবে কমান্ডো বাহিনী আমাদের সীমান্তে পৌঁছানো দরকার জানিব পৰা মতে মিজোরামে ড্রোনৰ সহায়ত সীমান্ত অঞ্চল পর্যবেক্ষণ কৰি আছে পুৱাৰে পৰা ওয়াই এম এ নামৰ সংগঠনটোৱে মাইক যোগে মিজো জনগণক যিকোনো পৰিস্থিতিৰ সন্মুখীন হোৱাৰ বাবে সাজু থাকিবলৈও আহ্বান জনাইছে সীমান্তৰ কালালিয়ান অঞ্চলত মিজোরামে এস্কেভেটৰৰ সহায়ত ততাতৈয়াকৈ পথ নিৰ্মাণ কৰাৰো খবৰ আহিছে এনে পৰিস্থিতিত আগ্ৰাসী মিজোৰামে যিকোনো মুহূৰ্তত আক্ৰমণ কৰাৰ আশংকাত ভুগিছে সীমান্তবাসীয়ে স্থানীয় লোকৰ দাবী মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ কৰি সীমান্তত কটকটীয়া কৰক নিৰাপত্তা ব্যৱস্থা স্থানীয় মানুষদের হুমকি দিয়েছে যে যেকোনো সময় ফায়ারিং হইতে পারে তোমরা এখান থেকে সরিয়ে যাও এটা আমরা মিজোরামের এরিয়া এটা আমরা মিজোরাম এটার লাগে আমি মাননীয় মুখ্যমন্ত্রীর কাছে এটা যে আসাম মিজোরাম সীমান্তে সেন্ট্রাল ফোর্সের ব্যবস্থা করার জন্য আবেদন করে দিই করিমগঞ্জের পৰা কৌৰিশ নন্দী নিউজ 18 অসম নর্থ ইস্ট